Hello viewers, welcome to my channel Food and Life Hacks. Delicious, tasty. এনে এটা ৰেচিপি লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু আজি এই ৰেচিপিটো হৈছে ৰেষ্টুৰেণ্ট ষ্টাইলৰ নৱাবী পনীৰ ৰেচিপি। এই ৰেচিপিটো বনাবলৈ মই কাজু আৰু বাদাম লৈছোঁ। কাজুখিনি আৰু বাদামখিনি মই তিয়াই লৈছিলোঁ আৰু কোমলি যোৱাৰ পিছত মই বাদামৰ বাকলিখিনি গুচাই ল'লোঁ। এতিয়া এটা মিক্সি জাৰ লৈছোঁ, তাত কাজুখিনি আৰু বাদামখিনি একেলগে দি দিছোঁ আৰু ইয়াৰ মই এটা ধুনীয়া ফাইন পেষ্ট বনাম। এয়া মই দুইখিনি দি ল'লোঁ আৰু ইয়াতে এতিয়া মই অলপ পানী দিছোঁ যে বেছিকৈ নিদিওঁ, সামান্য দিছোঁ যাতে মোৰ পেষ্টটো বনাবলৈ কোনো অসুবিধা নহয়। আনফালে মই এখন কেৰাহীত তেল গৰম কৰি ল'লোঁ। ইয়াত মই ৰিফাইন তেল লৈছোঁ, আপোনালোকে তেলৰ ঠাইত ঘিউ ব্যৱহাৰ কৰিব পাৰিব। ইয়াতে এতিয়া ইলাচি আৰু ডালচেনি দি দিছোঁ, লগতে 1 চামুচ গোটা জিৰা দি দিছোঁ। সামান্য ভাজি যোৱাৰ পিছত ইয়াতে মই আদা নহৰু মিহিকৈ কাটি লৈছিলোঁ, সেইখিনি দি দিছোঁ আৰু লগতে পিঁয়াজ আছিলে, পিঁয়াজো মই দি দিছোঁ। সকলোখিনি মই ভাল ধৰণে ভাজি ল'ম। এইখিনি মই তেতিয়ালৈকে ভাজিম যেতিয়ালৈকে ইয়াৰ কালাৰটো অকণমান চেঞ্জ নহয়। কিছু সময়ৰ পিছত ইয়াতে মই 8-10টা গোটা জালুক দি দিছোঁ। এইখিনি ভাজি হোৱাৰ পিছত মই ঠাণ্ডা কৰি ইয়াৰ পেষ্ট বনাই ল'ম। আনফালে এখন কেৰাহীত মই তেল গৰম কৰি ল'লোঁ। তেলখিনি সামান্য গৰম হোৱাৰ পিছত ইয়াতে মই ডাঙৰ চামুচেৰে 1 চামুচ বাটাৰ দি দিছোঁ। তেল দিছোঁ কাৰণ যাতে বাটাৰটো মোৰ জ্বলি নাযায়। বাটাৰখিনি গলি গ'ল, মোৰ তেলৰ লগত মিলি গ'ল। ইয়াতে এতিয়া মই যি পিঁয়াজৰ পেষ্ট বনাই লৈছিলোঁ, এই পিঁয়াজৰ পেষ্টখিনি ইয়াত দি দিম। খুব ফাইন পেষ্ট কৰিব লাগিব, একদম মিশ্ৰণটো একেবাৰে মিহি হ'ব লাগিব, তেতিয়াহে ইয়াৰ টেষ্টটো ভাল ওলাব। পিঁয়াজ, আদা, নহৰু এই সকলোখিনি মই ভাজি পিনে ইয়াতে পেষ্ট বনাই লৈছিলোঁ আৰু সেইখিনি এতিয়া ইয়াত দি পিনে ভাল ধৰণে ভাজি লৈছোঁ। এইখিনি এতিয়া মই কিছু সময় ভাজি থাকিম। আধা কাপমান পানী মই ইয়াতে দি দিছোঁ, এইখিনিও মিক্স কৰি লৈছোঁ আৰু ভাজি থাকিম। এতিয়া ফ্লেমটো একেবাৰে ল' ফ্লেম কৰি ৰাখিছোঁ আৰু মই লৰাই আছোঁ। কণ্টিনিউ লৰাই থাকিব লাগিব, নহ'লে মছলাটো জ্বলি যাব পাৰে। এইখিনি তেতিয়ালৈকে লৰাই থাকিম, তেতিয়ালৈকে ভাজি থাকিম যেতিয়ালৈকে ইয়াৰ পৰা তেলটো ছেপাৰেট হৈ নাযায়। গেছৰ ফ্লেমটো ল' কৰি মই ভাজিয়ে আছোঁ। একেবাৰে বনাবলৈ সহজ। এয়া মই ভাজিলোঁ আৰু তেলখিনি ছেপাৰেট হৈ গ'ল। ইয়াতে এতিয়া মই যি বাদাম আৰু কাজুৰ যি পেষ্ট বনাইছিলোঁ, সেই পেষ্টখিনি দি দিছোঁ। এইখিনি ভাল ধৰণে মিক্স কৰি লৈছোঁ আৰু এইখিনিও মই কিছু সময় ভাজিব লাগিব। মই কণ্টিনিউ লৰাই আছোঁ আৰু ভাজি আছোঁ, একেবাৰে ফ্লেমটো ল' কৰি ৰাখিছোঁ।
নিমখ দিছোঁ সোৱাদ অনুযায়ী। এবাৰ ভাল ধৰণে লৰাই ল'লোঁ। ইয়াতে এতিয়া মই ধনিয়া পাউডাৰ দিছোঁ। ধনিয়া পাউডাৰ 1 চামুচ দিছোঁ। সেইখিনিও ভালকৈ লৰাই ল'লোঁ আৰু এবাৰ ভাল ধৰণে মিক্স কৰি লৈছোঁ। কিছু সময়ৰ কাৰণে এতিয়া মই এইখিনি ঢাকি দিম। প্ৰায় 2 মিনিট একেবাৰে ল' ফ্লেমত মই ঢাকি দিছোঁ। এয়া 2 মিনিটৰ পিছত ইয়াতে এতিয়া মই কচুৰি মেথি ৰোষ্ট কৰি লৈছিলোঁ আৰু অকণমান হাতেৰে মোহাৰি ইয়াত দি দিছোঁ। এইখিনিও ভালকৈ মিক্স কৰি লৈছোঁ গ্ৰেভিটোৰ লগত। এয়া মোৰ গ্ৰেভিটো লাহে লাহে তেলটো ছেপাৰেট হৈছে, অকণমান শুকাই আহিলে আগতে যিমান গ্ৰেভি আছিলে তাতকৈ অকণমান কমি গ'ল। ইয়াতে এতিয়া মই অলপ পানী দিছোঁ আৰু ভাল ধৰণে মিক্স কৰি লৈছোঁ। ইয়াত আৰু অলপ পানী দিম। প্ৰায় 1 গিলাচমান পানী দিছোঁ ইয়াত। গেছৰ ফ্লেমটো এতিয়া অকণমান মই মিডিয়াম কৰিছোঁ। এইখিনি এতিয়া মই ঢাকি পিনে 1 মিনিটমান সিজিবলৈ দিম। এয়া উতল আহিলে 1 মিনিটৰ পিছত এতিয়া গেছৰ ফ্লেমটো মই আকৌ ল' কৰি দিছোঁ আৰু ইয়াতে এতিয়া মই পনীৰ আছিলে পনীৰখিনি দি দিছোঁ। খুব এটা সুন্দৰ গোন্ধ ওলাইছে, দেখিয়ে ভাল লাগি গৈছে, একদম খাবলৈ মন গৈছে। খুব টেষ্টি এইটো ৰেচিপি আৰু বনাবলৈ খুব সহজ। এবাৰ ভালকৈ লৰাই লৈছোঁ। এইখিনি এতিয়া মই কিছু সময়ৰ কাৰণে ঢাকি দিছোঁ একেবাৰে ল' ফ্লেমত। এয়া কিছু সময়ৰ পিছত গ্ৰেভিটো প্ৰায় মোৰ হৈছেগৈ। ইয়াতে এতিয়া মই 1 চামুচ ঘি দি দিছোঁ, কাৰণ ঘি দিলে আমাৰ বাদামৰ এটা গোন্ধ থাকে, সেই গোন্ধটো নাইকিয়া হ'ব আৰু খাবলৈও খুব সোৱাদ লগা হয়। ভালকৈ এবাৰ মিহলাই লৈছোঁ আৰু কিছু সময় ঢাকি পিনে মই গেছৰ ফ্লেমটো বন্ধ কৰি দিম আৰু আমাৰ নৱাবী পনীৰ ৰেচিপি সম্পূৰ্ণ হ'ব। এয়া মোৰ নৱাবী পনীৰ আজি ৰেডি হৈ গ'ল আৰু মই এয়া বাতি এটাত উলিয়াই ল'লোঁ। খাবলৈ খুব সোৱাদ লগা হয় আৰু বনাবলৈও খুব সহজ। আজিৰ এই ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক এটা কৰিব আৰু এবাৰ ঘৰত এনেদৰে বনাই খাই চাওক আৰু কেনেকুৱা পায় মোক কমেণ্টত জনাব। আৰু আজিৰ এই ভিডিঅ'টো চাই যদি ভাল পাইছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে আন এটা ভিডিঅ' লৈ মই পুনৰবাৰ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ আহিছোঁ, ধন্যবাদ।